Welcome or welcome back to my YouTube channel. সকলোকে পুনৰ এবাৰ মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো আৰু আজি হৈছে 5 জুন বিশ্ব পৰিবেশ দিৱস ওয়ৰ্ল্ড এনভাইৰনমেন্ট ডে আৰু হে ভাবিছিলোঁ যে এজোপা গছপুলি ৰুওঁ এতিয়াতো ঘৰতে আছো কিন্তু যেতিয়া মানে স্কুল কলেজ অৰ অফিচ যে হওঁ তেতিয়া বিশ্ব পৰিবেশ দিৱসত মানে গছপুলি এটা ৰুৱা যায় তো সেইটো কাৰণে মই বহুত মিছ কৰি আছিলোঁ গছপুলি ৰুবলৈ কালি ৰাতিও ভাবিছিলোঁ কি কৰা যায় লকডাউনৰ সময় ক'ত এটা গছপুলি পাওঁ আনিবলৈ যাবলৈ এনেকে ধৰণে ভাবি আছিলোঁ কিবা নতুন ৰুবলৈ যিহেতু ভাল লাগে পুৱাৰ পৰা বৰষুণ লৰিব নোৱাৰা অৱস্থা এতিয়া 1টা বাজি গৈছে এতিয়া ফাইনেলি অকণমান কমিছে বৰষুণ আৰু লাকিলি আমাৰ ওচৰতে আমাৰ পৰা মাত্ৰ দুঘৰমান আঁতৰতে নতুনকৈ এখন নাৰ্চাৰী হৈছে ছাচ এ গুড নিউজ একদম দুঘৰমান আঁতৰত মানে এই মই দেখি আছো চ' তালৈকে গৈ ভাবিলো কিবা এটা পুলি লৈ আহোঁ সেয়ে ভাবিলো মই ভিডিঅ' এটা বনাওঁ আৰু পুৱাৰ পৰা মানে এবিধ যে মেমৰিজ আহে সেইবোৰ মেমৰিজো আহিছে মই যেতিয়া দুলীয়াজনত আছিলো তেতিয়া গছপুলি ৰুইছিলো সেইজোপা গছবোৰ এতিয়া কেনেকুৱা হৈছে মোৰতো মন গৈছে ছাৰহঁতক কাৰোবাক ফোন কৰি সোধোৱে নেকি উফ বহুত মনত পৰে মোৰ দুলীয়াজনলে বহুত যাবলৈ মন যায় নিশ্চয় কেতিয়াবা যাম গতিকে গছপুলি ৰুওঁ বিকি মই আৰু মাইনা তিনিওটাই যাম গছপুলি কি আনো এতিয়ালৈকে ডিচাইড হোৱা নাই তো ব'লক নাৰ্চাৰীলৈ যাওঁ এয়া চাওক জীপজিপিয়া অৱস্থা গোটেই চাওকচোন ইমান বৰষুণ সূৰ্য মামাৰ দেখা দেখি নাই ওলাইছো বাৰু এটা পুলি আনোগে বুলি অ ৰাম পৰিম মই এতিয়া এ ৰাম বানপানী গাইছ অপচ অপচ বানপানী মহাৰাণীবিলাক যাব গাইছ নদীত পানী আহিছে চাওক এয়া দেখিছে পানী বৈ আছে পানী আহিছে আমাৰ ওচৰতে নদী ওচৰতে ৰাস্তা একদম মানে গাঁৱলীয়া টাউনীয়া দুইটা ভাইভে আছে গাইছ এ দেখিয়ে ক্ষতি ক্ষতি হৈছে বৰষুণ দিলে ইমান ধুনীয়া সেউজীয়া ভাই ৱাও সেইপিনে এইখিনিত আমাৰ ঘৰটো আছিলে ন তো নাৰ্চাৰী হৈছে এইখন ওচৰতে মানে নাৰ্চাৰী পাই গ'লো সৰু আৰু বাট হৈছে যে এইখিনি বহুত এতিয়া ফল লওঁ নে ফুল লওঁ ফুল নলওঁ দিয়া ফল কি কি আছে সুধো ফল হ'লে বাৰীত লগাম ফুল হ'লে বাটত লগাম ক'ত আমলখি ৱাও আমলখি গছ ইমান কিউট এই আম নলওঁ আম আমাৰ আছে চাওক ইমান ধুনীয়া আম লাগি আছে আয়ো মানি প্লেণ্ট এই মানি প্লেণ্ট কিন্তু গ্ৰিলত ভাল লাগে আপেল আঙুৰটো বাৰু হ'লেও আপেল আঙুৰ বাৰু নলওঁ আপেল আঙুৰৰ আকৌ দাদা বহুত পালিব লাগিব ন ভালকে প্ৰতিপালন কৰিব লাগিব লাগি থাকিব ক'ত চেৰি অ কৰজা কৰজা দাদা ন হয় কৰজা টেঙা বুলি কয় সেইদিনাখন মই দেখিছিলোৱে আজি মানে ৱা এয়া কৰজা টেঙা আই এম চ' হেপ্পী মই সেইদিনা দেখিছিলোহে ফেচবুকত তোমাক যে মই দেখুৱাই আছিলোঁ বেব ফেচবুকত সেইটালে হয় আজি মই নিজে দেখিলোঁ কৰজা টেঙা এইটো এইটো বোলে চেৰি বুলিও চেনি পানী মিহলাই চেৰি বুলিও বিক্ৰী কৰে কিন্তু অৰিজিনেল চেৰি নহয় এইটো কৰজা টেঙা আমি এবাৰ দেউতা নাচাৰীৰ পৰা আনিছিলে মধুৰিয়াম পানী পানী লাগে মানে সেইটো কাৰণে ডাউট হৈ আছে এইটো কিনো মৌচুমী এটা মৌচুমী কেনেকুৱা মৌচুমী মধুৰিয়াম ল'ব ন মানে নহয় ন যিটো ফ্ৰুটটো ভাল হয় সেইটো লাগে এইটো ফ্ৰুটটো ভাল হ'ব আৰু মৌচুমী দাদা মানি প্লেণ্ট কেনেকে
Wow, amlokhi man dhuniya pato babes. Ko hoy na amlokhi? Ha. Moi aku lachuki lata boli phabil sui jaisu. Ekhenisina. Thik ase edu ta lolo. Money plant. মকেল নাই আৰু গম পাইছা মই কৰজা টেঙাটো দেখি খুব হেপি আৰে আৰে এইটো সেইদিনাখন অমৃতা গগৈ লাইভতো চাইছো মই অমৃতা বাজি খাব পাৰি এইটো আচাৰ বনাব পাৰি ঠিক তিনিজোপা গছ ললো কিমান হল দাদা পৃথিৱীৰ সবতকৈ ধুনীয়া বস্তু হৈছে ইমান ধুনীয়া লাগিছে কেমেৰাটো নিলে মানে ৱাও চাওকচোন সৰু হলেও এইখিনিয়ে বহুত ধুনীয়া লাগিছে মানি প্লান্ট ল'ম বুলি ভাবিছো লেট চি খালী টাব নাই বৰ্তমান টাব এটাও ইয়াৰ পৰা লৈ ল'ব লাগিব তেতিয়াহে ল'ব পাৰিম চান্দ ছুপা তাইক অলপমান ইজ্জত নিদিলে মোৰ শান্তি নহয় মাই ব্লগ ইজ আধৰুৱা দেখা হা ব্লগ শ্বুট কৰি আছো হয় ইউটিউবৰ চেনেল কাব্যশ্ৰী বুলি মাৰিব ঐ এডাল ল বেচলো লোৱা এতিয়া আমাৰ তাত পইচাই পইচা বেচলো একদম মানি প্লেন ললো এতিয়া আমাৰ পইচাৰ অভাৱ নাই গাইজ এয়া আমাৰ আছিল নহয় আগতে আছিল আগতে আছিল আজি আমাৰ বিশ্ব পৰিৱেশ দিৱস এই মাইনা এইফালে চা এবাৰ আজিৰ পৰা আমি ধনী হ'ম বুলি আশা ৰাখিলো Oh my goodness. আমলখি এডাল আমি আমলখি পুলি আনিলো তাৰপিছত এয়া মধুৰিয়া মোৰ ফেভৰেট ফ্ৰুট আৰু এয়া বকফুল বুলি কওঁ আমি লোৱাৰ আছামত বেলেগ কি নাম আছে আমি নাজানো ইয়াৰ যে ফুলটো যে ধুনীয়াকৈ বেচন চেচন দি যে পকৰা বনাই খায় যে সেইটো আৰু মোৰ গোৱাভা ফেভৰেট জুচ মই সদায় গোৱাভা জুচ কিনি কিনি খাওঁ আমি জেগা বিচাৰি পোৱা নাই ক'ত ৰুওঁ আচলতে সেইটো কাৰণে আমলখিজোপা বৃক্ষ হ'ব নে জোপোহা হ'ব ধুনীয়া লুক এটা দিছিলা তুমি তুমি ইমান কিয় ধুনীয়া ৰাইজে জানিব বিচাৰে কওকচোন বেচলো ৰাণী বেৰি চায়ানি আন্ধেৰি আমাৰ ঘৰৰ পিছতো ফুল এয়া গোটেই গোলাপ এয়া হেৰি আৰু এইবোৰ চাওক না ৰবাব টেঙা ইমান ধুনীয়াকৈ লাগি আছে এইজোপা ৰবাব টেঙা আমাৰ আইতাই ৰুইছিলে কিন্তু আইতাই খাব নাপালে তাৰ আগতে আইতা ঢুকাই থাকিলে আমি আইতাক বহুত মিছ কৰোঁ বিকি এতিয়াও সপোনত দেখে আইতাক ইমান ভাল আইতা আছিল আমাৰ কি ক'ম আৰু বেম্বো প্লাণ্ট ঐ কি অ' মাৰ ৰাজহাঁহটোক দেখিছে কেনেকৈ চিঞৰিছে কৈছে বিকি বিকি আহা আমাৰ লগত চৰু আহা বিকি আহা জেগা নাই পোৱা ফাইনেলি জেগা অলপ বিচাৰিছো এইটো কেনচেল ঠাইখিনি পচন্দ হোৱা নাই আমাৰ গোটেই ঠেক আৰু পানীও ওলাইছে খুন্দোতে গতিকে বেলেগ জেগা বিচাৰি যাওঁ জেগাৰ অভাৱ আমি বাৰীলৈ আহিছো এতিয়া লেট চি ইয়াতে জেগা পাওঁনে বা নেপাওঁ ইমান পানী হৈছে আজিহে বৰষুণ দিব পালে গাই চাওকচোন বিকিক কেনেকুৱা লাগিছে কি বুলি ক'ম আৰু চলি পলি ঘটি লুটালো জান হায়ে দাম নাৰিকল হায়ে হায়ে কা
আজি নিমু হায়ে যিমানে খুন্দিছে সিমানে পানী ওলাইছে আমলখি আৰু মোৰ ফেভৰিট ফ্ৰুট অ' মাই গুডনেছ আজিহে বতৰটো ইমান বেয়া গাইজ দিছ ইজ কোমোৰা চাওক অকণমানি এটা কোমোৰা লাগিছে বিলকুল মেৰি তাৰা কোমোৰা খাই কোনে ভাল পায় মইতো নট খাইছো ন হোৱাট ইজ দিছ এইবোৰ কি লাগিব বুলি কৈছে লাগিবা দেই মই তোমাক খাম আই লাভ ইউ সো মাচ এতিয়া থাকিলে আমলখি জোপা ফাইনেলি তিনিজোপা গছে আমি ৰুলো বেচলো একো কৰা নাই বেচলো এনে ঘূৰি আছে আৰু এতিয়া মানি প্লেণ্টডালৰ কি কৰা যায় মানি প্লেণ্টৰ খুটে দায়িত্ব মোৰ মানি প্লাণ্ট কি ইনডোৰ ৰুবা নে আউটডোৰ ৰুবা মানি প্লাণ্টডাল ইনডোৰ কৰিম বহুত এটা ভাল লাগিছে গছকে টাবত থবা বহুত ভাল লাগিছে আৰু টাব নাই এতিয়া ডি আই ৱাই টাব বনোৱা হ'ব আমাৰ ৰং কৰা খালী টাব নাই মানে ৰং কৰা বাকেটবোৰ যে ৰঙৰ হেৰিবিলাক সেইবিলাক বোলে ৱেবছাইট আঁকিব চ' সেইটো আজি দেখুৱাব নোৱাৰিম চাগে বিকজ সেইটো লেংথি প্ৰচেছ হ'ব ভাল লাগিছে মনটো এতিয়া খাম দুপৰীয়াৰ চাহ মই বনাই আছো দুপৰীয়াৰ চাহটো খাই লওঁ দিছ ইজ লাভ মই বিস্কিট একেবাৰে নাখাওঁ মই বহুত বেয়া পাওঁ বিকজ ইউ ফুজি আইজ লাভ মোৰ দিন লাভ গাইজ মই যে কৈছিলোঁ বিকিৰ কাৰণে কিবা এটা গিফ্ট দিছিলোঁ যোৱাকালি ফাইনেলি গিফ্টটো আহি পালে মিণ্টাৰ পৰা আৰু এই জীৱনটোত মোৰ পৰা কিমান কাপোৰ লৈছে হিচাপ নাই একো এটা নিদিয়ে নাই দিয়া এবাৰ এটা দিছিলে হা এবাৰ বহুত যুগ আগতে এটা দিছিলে সেইটোৰ কথাই কৈ থাকে সেইটো চাগে মোৰ তাত এতিয়া নহয়ো নেকি চ' মই তাইৰ কাৰণে দিছিলো এটা ওৱান পিচ দেখুৱাই আছো ৰ'ব এইটো দিছিলো বিকিৰ কাৰণে এইটো এটা ওৱান পিচ হয় কিন্তু লং শ্লিভ হয় কিন্তু কাপোৰটো মানে অকমান উনেন টাইপৰ সেইটো কাৰণে চাগে চামাৰত গৰম লাগিব হলেও চামাৰত গৰম পাবা লং শ্লিভ আৰু তাই ওৱান পিচ আৰু জোতা এইবোৰ কম্বিনেশ্যনে ভাল পায় তো এইটো দিলো তাইলে মিণ্টাৰ পৰা লৈছো খুব ধুনীয়া প্ৰডাক্ট আহিছে মিণ্টাৰ পৰা বেক টু বেক প্ৰডাক্ট আহি আছে আৰু এযোৰ কাপোৰ লৈছিলো মিছ'ৰ পৰা সেইযোৰ নেদেখুৱাও আৰু ইমানো খাচ নহয় খাচ হয় হলেও নেদেখুৱা কিমান কাপোৰ দেখুৱাও হল বুলি তো এইটো বিকিক দিলো চুৰেলে মোৰ পৰা লুটিলে কিন্তু মোক তাই এক্সট্ৰা পাৰ্টি দিব লাগিব গুৱাহাটীত গৈ দিবি নাই হেই গাইজ আমি লাঞ্চ কৰিলো লুচি ভাজি খালো আৰু স্নেকাৰ্ছ খাম মেগী মুঠতে খোৱাই জীৱন আৰু মানি প্লেণ্টডাল ইয়াতে থৈ দিছো মাইনে ৰঙৰ বেকেট উলিয়ালে বিকিয়ে তাতে ডি আই ৱাই কৰি ধুনীয়াকে টাব এটা বনাব চাওক তো সেইবোৰ আজি নকৰে চাগে বিকিয়ে তো পিছে পৰাটো মই দেখুৱামে কেনেকে বনাইছে গতিকে আজি ভিডিঅ'টো ভাবিলো এইখিনিতে শেষ কৰি দিওঁ আজি মই পাৰিলে এতিয়াই আপলোড কৰি দিম ভিডিঅ'টো আজিয়ে যিহেতু বিশ্ব পৰিৱেশ দিৱস তো সকলোকে পুনৰ এবাৰ বিশ্ব পৰিৱেশ দিৱসৰ বহুত শুভেচ্ছা জনালো গছ ৰুৱক বহুত ভাল লাগে আৰু বাছ এইখিনিয়ে প্লিজ ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ আজিলৈ এৰিছোঁ